এইবাৰৰ পৰা চাবি কাৰোৱে দুখ যাতনা নাথাকে, তয়ো ভালকৈয়ে নাচিবলৈ পাবি। যদিহে কিবা হয়, তোৰ কিবা হলে সঁচাকৈ মৰি যাম, কুলি জাত লগাই দিম জু নিজকে মারিসান গোহাই ঘরের আপনাত সুয়ো লক্ষ্মী ও গোহাই ঘরের আপনাত লক্ষ্মী পথাৰৰ লক্ষ্মী ভনীতি তই নকৰি বিহুক, এইবাৰ শুনিছো স্বৰ্গদেউ ঈশ্বৰে নচুৱাইহে এৰিব তোক। লক্ষ্মী পথাৰৰ লক্ষ্মী ভনীতি তই নকৰি বিহুক, এইবাৰ চাবিচোন সঁচাই আঁতৰিব ৰাইজৰ যাতনা দুখ। সেয়ে লুইত পৰিয়া মই বীৰ লাচিত হৰাই ঘাটতে আছোহি ৰৈ, কমতা পৰিয়া মই এই বীৰ চিলাৰাই হত বাধা বিঘিনীকো দেও দিদি থৈ, তোৰ সমুখৰ সতৰুৰ বাধা জুই নিমিষতে নাকি বোলে আকৌ হেৰৌ বলিয়া বদন পুনৰ নানিবি মান, পুনৰ অসম নালাগে কৰিব নকৰিবি থান বান, নকৰিবি থান বান, আকৌ হেৰৌ বলিয়া বদন পুনৰ নানিবি মান, পুনৰ অসম নালাগে কৰিব নকৰিবি থান বান, নকৰিবি থান বান। তাহানিতেই যি হল হৈ গল দে, জাতিটো সুখেৰে থাকিবলে দে, জাতি দ্ৰোহী যদি আছে কৰবাত তাকো বুজাই বঢ়াই লৈ ভাল কৰিনে, বুজাই বঢ়াই লৈ ভাল কৰিনে, গোটেই অসমখনেই দেখোন তাহানিৰে পৰা শ্বহীদৰ কেঁচা তেজেৰে মাটি ৰঙা কৰা ৰঙামুৱা বীৰৰ ৰাঙলী পথাৰ। ও ৰঙামুৱা ও ৰঙামুৱা চোতাল পালেহি মান, জামুগুৰি চাপৰিত গীতজনী মাৰিছে চিঞৰত ফাটিছে কাণ, চিঞৰত ফাটিছে কাণ। কত যে ঘাট প্ৰতিঘাত, কত যে সংঘাত, কত যে বাদ প্ৰতিবাদ, কত যে বিবাদ বিষাদ বঞ্চনা দুখ যন্ত্ৰণা লঘুলা বঞ্চনা, জাতিটোৰ দেখোন নুগুচাই হৈ তাহাৰে পৰা। ইয়াত ভাষাৰ বাবেও লাগিছিল যে শ্বহীদ, থিয় হৈ কথা কলেইতে বিপৰীত, মই মুজাম্মিল হক অসমৰ সেই যে প্ৰথম ভাষা আন্দোলন মনত পৰেনে, আৰু মই কলম পৰিয়া অনিল বৰা, ইয়াত অসমীয়াৰ মুখৰ মাথাৰ ৰাখিবলৈকো বহুতৰ সতে সংগ্ৰাম কৰোঁতে আমাৰ ৰক্তেৰেই পখালিছিল আইৰ চৰণ। ইয়াত ভাষাৰ বাবেও লাগিছিল যে শ্বহীদ, থিয় হৈ কথা কলেইতে বিপৰীত, দেশৰ বাবেই কত হল যে শ্বহীদ, তেজৰ বুৰঞ্জী নহয় বহু দূৰ অতীত। আৰু মই মই যে কনকলতা, গহপুৰৰ কনকলতা, সেই যে ব্ৰিটিছৰ ভাৰত ত্যাগ আন্দোলনত মনত পৰেনে, মোকনো কিয় পাহৰা, ময়ো যে বৰহমপুৰৰ ভোগেশ্বৰী ফুকননি। কি তোৰ তেজেৰে ফাকু খেলিছিল সেই নৃত্যই হতে, মই মুকুন্দ কাকতি, মই মদন বৰ্মন, মই ৰৌতাৰাম বড়ো, মই গুমধৰ কোঁৱৰ, দেশৰ ফাঁচি কাঠত মই মণিৰাম দেৱান, মই কুশল কোঁৱৰ, মই বিয়লী ফুকন, দেশৰ ফাঁচি কাঠত আমিয়ে ওলমিছিলো, আমিয়ে সেই তাহানিৰে পৰা আমাৰ আত্মাই আজিও নীৰৱে শুব পৰা নাই।
পৰা নাই দুলিয়া জানৰ সেই তিৰাখিৰ কথা পৰিছে মন দাজি পৰিছে মন দুলিয়া জানৰ সেই তিৰাখিৰ কথা পৰিছে মন দাজি পৰিছে মন ডিমৌৰ আকাশ জ্যোতি দিন দুপৰত পঢ়া খালি এৰি গল সিঅ কালত বুকু ভেদি বননীত ধূলি পৰিলত কাঢ়িয়া গলিছিল সেই কান্দোনত সেই কান্দোনত ডিমৌৰ আকাশ জ্যোতি দিন দুপৰত অকালতে মৰহিল কাৰ যে ভুলত বুকু ভেদি খৰ্গেশ্বৰ ধূলি পৰিলত কেঁচা মাটি জ্বলিছিল ভৱানীপুৰত সেই দুঃসময়ত শত শত শ্বহীদৰ আত্মাৰ বিননি নুশুনি আছিল কোন সেই জেখনত সেই ভয়াল দিনত ঘৰে ঘৰে বান্ধিছিল বেথাৰ বন্ধনি শত চাকি জ্বলিছিল পদূলি মুখত সেই দুঃসময়ত শ্বহীদৰ সপোনত ভনীতি মণিকা সৌখী দিনা যে কি হল কাক পথাৰত আন দহৰে লগত তোৰ দহৰে লগত বোলো ভনীতি মণিকা জান বৃতিছেও বধিছিল বহু নিৰীহক সেই পথৰু ঘাটত জান বহু নিৰীহক তোৰ দোষ কি দুৰ্দশা ভোগে থিয় হৈ কথা কলে কাৰোবাৰ ক্ষতি কি হিংসা বিদ্বেষত স্বজাতিৰ তেজ নোলালে বোলো ভনীতি মণিকা আজি বতাহত জ্বলে জুই তই নহলত ধুমুহায়ো দিলে কৈ মেঘ নামিলত আজি সেউজী পাহাৰৰ প্ৰতিধ্বনি শুনি কাঢ়িয়াত নথে দুখ বিননি পাহাৰীয়া ভূমি পুত্ৰ ভাই ভনীৰ হলে জানো লাগে ভাল আলৈ আথানি আলৈ আথানি আজি পাৰে বৰণীয়া জাতি কৃষ্টি মোৰ বিনন দিয়া এই অসম ভূমি কৌতি কলিয়া ভূমি পুত্ৰ ভাই ভনীৰ দেখিতো নালাগে ভাল আলৈ আথানি বিপদ বিঘিনি সেউজী পাতৰ কহমেলি বজান লক্ষ্মীহঁতৰ কোমল হাতৰ পৰশ নাপালে ইয়াত মাদল মৃদং ঢোল বাজি বজান যুগ্মহঁতৰ মুখত ৰং মনৰ হাঁহি নহলে বোলো ভনীতি লক্ষ্মী কাৰ ঘৰতে থাকিম ন জাতি নহলে কত ভৰি ৰাখিম ন মাতি নহলে কাৰ ঘৰতে থাকিম ন জাতি নহলে